প্রথম পর্যায়ৰ নিৰ্বাচনত ভোটদান ৰথী মহাৰথীৰ বোকাখাতত ভোটদান মন্ত্রী অতুল বৰাৰ প্ৰায় এঘণ্টা ধৰি ভোটাৰৰ সৈতে হাৰি পাতি ভোটদান কৰিলে অতুল বৰাই সকলো আমাৰ দলীয় সমৰ্থক সংযম বা সংযম ৰক্ষা কৰি ব্যক্তিগত ৰাখিছোঁ যিখিনি কথা কৈছে সেইখিনিতো কৰ্তৃত্ব দিবই লাগিব এইবিলাক কথা মই এতিয়া নকওঁ আজি বদৰিন আজি যিটো ভোটৰ লাইনত বুদ্ধিবলৈ লাইনত থিয় হৈ অন্য কথা মই কলিয়াবৰত সাধাৰণ ভোটাৰৰ শাৰীত মন্ত্ৰী কেশৱ মহন্ত কলিয়াবৰৰ কুৱাৰীতুল মুক্তা প্ৰাথমিক বিদ্যালয়ত 10:25 নিজৰ ভোট সাব্যস্ত কৰে অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তই সোণাৰীত পত্নীসহ ভোটদান মন্ত্ৰী তপন গগৈ সোণাৰীত সপত্নীক লগত লৈ ভোটদান কৰিলে মন্ত্ৰী গগৈয়ে মন্ত্ৰী হোৱাৰ পাছত পোন প্ৰথমবাৰৰ বাবে তপন গগৈৰে পত্নীয়ে ভোটদান কৰে আমি সংখ্যক আশাবাদী আজি প্ৰথম পৰ্যায়ৰ ভোট গণনা হৈ আছে আৰু আমাৰ সমষ্টিত আমি 10গৰাকী ৱাৰ্ড মেম্বাৰ 21গৰাকী আঞ্চলিক সদস্য ভোটৰ কাৰণে আৰু 21গৰাকী গাঁও পঞ্চায়ত ভোটৰ কাৰণে আৰু 4গৰাকী জিলা পৰিষদৰ কাৰণে নিৰ্বাচন অৱতীৰ্ণ হৈছে আৰু আমি 100% বিশ্বনাথত ভোটদান মন্ত্ৰী ৰঞ্জিত দত্তৰ বিশ্বনাথত ভোট দিবলৈ আহি মনৰ খবৰ ললে ভোটাৰৰ মন্ত্ৰী দত্তই যোৰহাটত ভোটদান বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামীৰ যোৰহাটৰ 134 নম্বৰ নাওখলীয়া প্ৰাথমিক বিদ্যালয়ত ভোট দিলে বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামীয়ে যোৰহাটত সাধাৰণ ভোটাৰৰ শাৰীত সাংসদ কামাখ্যা প্ৰসাদ তাছা গোলাঘাটত ভোটদান প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগৰ সাধাৰণ জনতাৰ সৈতে দীঘলীয়া শাৰী পাতি ভোটদান কৰিলে প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগে খুমটাইত ভোটদান বিধায়ক মৃণাল শইকীয়াৰ খুমটাই হাবিচুৱা গাঁও পঞ্চায়তৰ মেলামৰা ভোট কেন্দ্ৰত বিধায়ক মৃণাল শইকীয়াই সাব্যস্ত কৰিলে ভোট বেজেৰাত ভোটদান মন্ত্ৰী ভৱেশ কলিতাৰ সাধাৰণ জনতাৰ সৈতে শাৰী পাতি মৌলিক অধিকাৰ সাব্যস্ত কৰিলে মন্ত্ৰী ভৱেশ কলিতাই টিংখাং মৰাণত ভোটদান বিধায়ক বিমল বৰা চক্ৰ গগৈৰ সাধাৰণ ভোটাৰৰ লগত শাৰী পাতি অৱশেষত ভোটদান কৰিলে বিধায়ক দুয়োগৰাকীয়ে চামগুৰিত ভোটাধিকাৰ সাব্যস্ত প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ আমনি বস্তিৰ প্ৰাথমিক বিদ্যালয়ৰ 5 নম্বৰ ভোট কেন্দ্ৰত পত্নী পুত্ৰসহ ভোট দিলে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে চামগুৰিৰ আটাইকেইটা পঞ্চায়ত দখলৰ দাবী কৰিলে ৰকিবুলে এনেদৰেই নিজ নিজ প্ৰাৰ্থীৰ সমৰ্থনত ভোট দিলে ৰথী মহাৰথীসকলে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ